ৰংপুৰ গাঁওখনৰ প্ৰায়ভাগ মানুহে খেতি কৰি জীৱন নিৰ্বাহ কৰে সেই গাঁওখনৰ এজন সফল খেতিয়ক হৈছে ৰজত ৰজতে পোৱাতে খেতিডৰালৈ সদায় এপাক চাবলৈ যায় ৰজতে ঘৰলৈ ঘূৰি আহি ঘৈণীয়েকক ক'লে হে ৰা ৰহিমলা খেতিবোৰ আধা আধি বেচিবলৈ হৈছে বতৰ ভাল হৈ থাকোঁতে দুয়োজনে কাইলৈ খেতিলৈ যাম আৰু কিছুমান শাক পাচলি বেচিবলৈ লৈ আহিম ৰজতৰ ঘৈণীয়েকো সেই কথাত সন্মতি দিলে হেৰা ৰহিমলা সোনকালে ভাত খাই শুই যাওঁ কাইলৈ পুৱাতে খেতিলৈ যাব লাগিব ভাত বাঢ়া ঘৈণীয়েকো সন্ধিয়া সোনকালে কাম বন আজৰি হৈ ভাত বাঢ়ি দুয়োজনে শুই গ'ল ৰাতি হঠাৎ ডাঙৰ শিল বৰষুণে সকলো খেতি শেষ কৰি দিলে খেতিয়কৰ সপোনত যেন চেঁচা পানী ঢালি দিলে ৰজত আৰু গাঁৱৰ মানুহবোৰে বৰ দুখ পালে সিহঁতৰ যিহেতু খেতি কৰিয়েই ঘৰ চলে দুখ নকৰিব সকলো ঠিক হৈ যাব আজি মই গাঁও পঞ্চায়তৰ পৰা আহিলোঁ বৰষুণ ধুমুহাই শেষ কৰা খেতিবোৰৰ বাবে চৰকাৰে এখন আঁচনি দিব বুলিও শুনিছোঁ ৰজতে ৰহিমলা কথাত বৰ আনন্দ পালে ছমাহমানৰ পিছতে ৰজত গাঁৱত এজন চৰকাৰী কৰ্মচাৰী আহিল আঁচনিখনৰ সকলো কথা বুজাই গাঁওখনৰ মানুহবোৰৰ পৰা প্ৰয়োজনীয় কাগজ পত্ৰ লৈ গ'ল য'ত আৰু গাঁও মানুহবোৰে চৰকাৰৰ আঁচনিখন পালে আৰু পুনৰ আনন্দ মনেৰে খেতি কৰিবলৈ ধৰিলে